বৃষ্টি শুনা, মই কলেজৰ পৰা সোনকালে আহিম, দেৰি নকৰোঁ। তুমি কিন্তু একো বদমাচি নকৰিবা, আৰু পাপাটো ঘৰত থাকিবই, পাপাৰ লগত খেলি থাকিবা। মই তোমাৰ কাৰণে চকলেট লৈ আনিম দেই। কি, তুমি মোৰ কাৰণে সঁচাকৈ চকলেট লৈ আনিবা মা? ঠিক আছে, মই তেনেহ'লে পাপাৰ লগত খেলি থাকিম, আমাৰ একো বদমাচি নকৰোঁ দেই। তুমি কিন্তু লৈ আনিব লাগিব মোৰ কাৰণে চকলেট, নহ'লে মই তোমাৰ বেয়া পাম নহয়। মই বহুত ভাল লাগে চকলেট খাই, লৈ আনিবা দেই, সোনকালে আহিবা। ঠিক আছে বৃষ্টি, মই ঘৰলৈ সোনকালে আহিম দেই। এতিয়া যোৱা তুমি পাপাৰ ওচৰলৈ, অলপ পাপাৰ লগত কথা পাতিবা, মই যাওঁ কলেজলৈ তোমাৰ পি লগত। পাপা পাপা শুনা না, মা মোক কি কলে জানা, তুমি যেনেকুৱা মোৰ ডাঙৰ ডাঙৰ চকলেট আনি দিয়া যে, আজি মোৰ কাৰণে মায়ে লৈ আনিব ডাঙৰ ডাঙৰ চকলেট আনিব। কিন্তু মায়ে কৈছে কি, মই বদমাচি কৰিলে মা নানি, মই যেতিয়া বদমাচি নকৰোঁ তোমাৰ লগত খেলিম, মোক তেতিয়াহে চকলেট আনি দিম বুলি কৈছে। এতিয়া তুমি মোৰ লগত খেলিবা নাই পাপা, কোৱা না। হয় নেকি বৃষ্টি, মায়ে তেনেকে ক'লে? অ, তেনেহ'লে মইতো তোমাৰ লগত এতিয়া খেলিব লাগিব, তেতিয়াহে তুমি চকলেট খাবলৈ পাবা ন। কি খেলিবা কোৱা, নে ক'ৰবালৈ ফুৰিবলৈ যাবা মোৰ লগত? ব'লা নহ'লে, তোমাক মই আজি ফুৰাই লৈ আনিম, আৰু কিবা কিবি খাই আহিম। হয় নেকি বৃষ্টি, তাৰমানে তুমি মোৰ লগত এতিয়া খেলিবাই, কিন্তু মোৰ যে খেলিবলৈ মন নাই। এটা কাম কৰিব পাৰি, তোমাৰ মাক নক'বা আকৌ যে তুমি আৰু মই ফুৰিবলৈ গ'লো বুলি, আমি ফুৰি মেলি কিবা কিবি খায়ো আহিম, তাৰপিছত তোমাৰ মায়ে তোমাৰ কাৰণে চকলেট আনিব, সেইটো তুমি খাবলৈ পাবা। এতিয়া যাবা ফুৰিবলৈ? ব'লা, সেই ওচৰত পাৰ্কখন আছে যে, তোমাক তালৈকে লৈ যাম। ব'লা ব'লা, এতিয়া ৰেডি হৈ লোৱা, মই তোমাক লৈ যাম ফুৰাবলৈ। পলাশ শুনা আকৌ, কফি কাপ খাই যে ভাল লাগিছে ন, বহুত টেষ্টি। আৰু ইয়াৰ লালমোহনকেইটা ইমান ভাল লাগিছে, আমাৰ অসমৰকেইটা অলপ বেলেগ খাবলৈ, আৰু ইয়াৰ সোৱাদটো বেলেগ। অঁ, মই তোমাক একেটা কথাই ক'বলৈ লৈছিলোঁ, এই গোলাপ জামুনকেইটা অলপ বেলেগ, মানে অসমত আমি যিটো খাওঁ তাৰ লগত এইটো একোৱেই নিমিলে। কিন্তু সেইদিনাখন যে মই পাঁচটা খাইছিলোঁ যে আস্থা, একেবাৰে ঘাটিয়া বনাইছিলোঁ, মানে একো টেষ্টেই নাই আকৌ। আনকি মই ঘৰত যিটো বনাই নহয় সেইটোহে খাবলৈ ভাল হ'ব। মইতো কৈছিলোঁ তোমাক ইয়াত খাবলৈ নালাগে বুলি, তুমিহে আকৌ পাঁচটা খাওঁ পাঁচটা খাওঁ কৈছা একেবাৰে। মইতো জানিছিলোঁৱেই খাবলৈ বেয়া হ'ব বুলি, কাৰণ দেখিবলৈও ভাল লগা নাছিল নহয়, আৰু মইতো এনেও পাঁচটা পাঁচটা এইবোৰ খাই ভালেই নাপাওঁ। তোমাৰনো কি ভাল লাগে খাই বুজিয়ে নাপাওঁ। হ'ব হ'ব, নিজৰ কথাটো নকোৱাই, তুমি যে ডোচা ভাল পোৱা, যিটো মই আটাইতকৈ বেয়া পাওঁ, মোক এনেই দিলেও সেইটো খাবলৈ নোৱাৰোঁ দেই, একেবাৰেই ভাল নালাগে মোৰ, যেনেকৈ বনালেও বেয়াই লাগে। আৰু মই কিবা সেইদিনা জনা নাছিলোঁ নহয় যে পাঁচটাখিনি খাবলৈ যে বেয়া লাগিব, নহ'লেতো নাখালোৱেহেঁতেন। আৰে না না শ্যামলী বাইদেউ, আপুনি কি ভাবিছে আৰু, আপুনি মাতিব মই নাযামনে? চাওক, মই আপোনাক কথা দিছোঁ, মই 4টামান বজাত আপোনাৰ ঘৰ পাই আছোঁ, আৰু বিশ্বাস কৰক বহুত নতুন নতুন ডিজাইনৰ মই জুৱেলাৰী থৈ দিছোঁ, আপুনি দেখাৰ লগে লগে নলওঁ বুলি ক'বই নোৱাৰিব। ঠিক আছে, আপুনি গোটেইখিনি লৈ আনিব, মই চাই ল'ম বাৰু কোনটো ভাল লাগে সেইটোৱে ল'ম, আৰু অলপ ভাল ভাল ডিজাইনৰ আনিব যাতে মোৰ দেখাৰ লগে লগে পচন্দ হয়। ঠিক আছে, অঁ ঠিক আছে, মই ৱেইট কৰিম আপোনাৰ কাৰণে। অ'কে। আৰে বৃষ্টি, ক'ৰবাত যোৱা নেকি পাপাৰ লগত? ক'ত যোৱা কোৱাচোন, মোকো লৈ যোৱা আকৌ, মোৰ তোমাৰ লগত ফুৰিবলৈ মন গৈছে নহয়। হয় নেকি, ঠিক আছে দিয়া, তেনেহ'লে মই আজি নাযাওঁ ন, বেলেগ এদিনা যাম তোমাৰ লগত দেই, তুমি মোক লৈ যাবা ন। আস্থা, তুমি বজাৰ কৰিম বুলি কৈছিলা নহয়, কৰিবা নে? অঁ কৰিমতো, কিয় তোমাৰ কৰিবলৈ মন নাই নেকি? মোৰ বহুত বস্তু ল'বলৈ আছে, আৰু আমেৰিকা আহিছোঁ, কিবা এটাতো চবৰ কাৰণে লৈ যাবই লাগিব ন, আৰু বেটীজনীৰ কাৰণে কিবা এটা লৈ যাব লাগিব নহয়। আৰে মই বুজিছোঁ, মই কিবা নকৰোঁ বুলি কোৱা নাই নহয়, মই ভাবিছিলোঁ তুমি আজি বজাৰত নোসোমোৱা চাগে,
গাঁৱৰ পৰা আমি ইয়াতে বহি থকা নাই জানো। ব'লা তেন্তে সোনকালে বজাৰ কৰি লওঁগৈ, কি কি ল'বলৈ আছে আজিয়ে লৈ ল'বা চব। পলাশ চোৱাচোন সেইফালে সেই বেগকেইটা যে ইমান ভাল লাগিছে, মই এটা লৈ লওঁ নেকি, ডিজাইনটো বহুত ভাল লাগিছে অ আৰু কালাৰবোৰো মৰম লগা আছে, এটা লওঁ নেকি কোৱা না। লৈ লোৱা আকৌ, মোক সুধিব লাগে নেকি কিবা, যোনটো ভাল লাগিছে সেইটোকে লৈ লোৱা। বাইদেউ চাই লওক চাই লওক, যিটো ভাল লাগে সেইটোৱে লৈ লওক, দামটো বাৰু পিছত হ'ব। পলাশ এই মানুহজনে অসমীয়া কথা ক'লে যে, কিন্তু অসমীয়া মানুহজনটো লগা নাই। আৰু দাদা আপুনি কি অসমীয়া হয় নেকি? বাইদেউ অসমীয়া হয় কাৰণেতো অসমীয়া কথা ক'ব পাৰিছোঁ, মোৰ আমেৰিকাত থকা 5 বছৰেই হ'ল। হয় নেকি? মই একো আচৰিত হৈ গৈছিলোঁ, মানে আপোনাক অসমীয়া মানুহজন লগাও নাই, কাৰণ 5 বছৰ ধৰি যদি ইয়াত আছে ক'তনো অসমীয়াজন লাগিব ন। ভালেই দিয়ক, নিজৰ মানে লগ পাইছোঁ ন। বৃষ্টি ইয়ালৈ আহি ভাল লাগিছেনে? চোৱাচোন সেইফালে তোমাৰ নিচিনা ধুনীয়া ধুনীয়া বেটিবোৰ আহিছে, তুমি নাহো বুলিহে কৈছিলা, দেখিলা ইয়াতে কিমান ভাল লাগিছে। বহুত ভাল লাগিছে, আকৌ আহিম দে এনেকৈ। পাপা শুনা আকৌ, তুমি যে কৈছিলা মোক খাবলৈ দিবা বুলি কিবা কিবি, কেতিয়া খাম নো মই, তুমি মোক কিনি নিদিয়া নেকি? অ এতিয়া আহিছাহে ইয়াত, অলপ ফুৰি লোৱা আকৌ বেটি, তাৰপিছত খাবলৈ যাম। এতিয়া তুমি আৰু মই ফটো মাৰিম দেই, মাৰিবা নাই ফটো? মাৰিম, কিন্তু তুমি মোক খাবলৈ লৈ যাবা দেই, মই চকলেট খাম। ঠিক আছে বেটি, ইয়াত অলপ দেৰি ফুৰি লওঁ, তাৰপিছত আমি খাবলৈ যাম। এতিয়া ব'লা মই তোমাক ফটো মাৰি দিম দেই, চোৱাচোন সেইফালে ধুনীয়া ধুনীয়া বেটিবোৰে ফটো তুলি আছে, তুমি তুলিব লাগিব নহয়, তুমি আৰু ৰৈ দিয়া, মই তোমাক ফটো তুলি দিম। দাদা ঠিক আছে তেন্তে, আপুনি থাকক আমি গৈ থাকোঁ, আকৌ লগ পাম যদিহে আকৌ বজাৰলৈ আহোঁ। ঠিক আছে নিশ্চয় আহিব, মোৰো ভাল লাগিব নিজৰ মানুহ যেতিয়া। পলাশ মানুহজন যে ভাল লাগিল ন, সঁচাকৈ এনেকৈ অসমীয়া মানুহ লগ পালে কিমান ভাল লাগে। আমেৰিকাত চাগে বহুত অসমীয়া মানুহ আছেহি ন ইয়াত কেইবছৰ ধৰি? অঁ বহুত আছেহি, আৰু মই তোমাক কোৱা নাছিলোঁ নেকি মোৰ লগৰ এজনেও আমেৰিকাতে থাকে বুলি, এতিয়া ক'ত আছে আৰু ইমান ফ্ৰী নহয় আৰু ক্লজ নহয়, কিন্তু সি আমেৰিকাতে আছে বুলি জানো মানে মই, সেইটো সিটো বহুত বছৰৰ পৰাই আছে ন। মা আদি আৰু বৃষ্টি ক'ত গ'ল ন, ঘৰত নাই যে। মেঘা আদিয়ে বৃষ্টিক লৈ পাৰ্কলৈ গৈছে, অলপ ফুৰাই আনে বুলি ভাবিলে আকৌ, সেইকাৰণে ওলাই গ'ল, আহি পাবহিয়ে অথনিতে যোৱা। অঁ হয় নেকি, ঠিক আছে তেন্তে মই ফ্ৰেছ হৈ লওঁ দেই মা, তাৰপিছত চাহ বনাই দিম আপোনাক। বৃষ্টি বদমাছি ন, তুমি কৈছিলা নহয় একো নকওঁ বুলি, মই তোমাক পেলাই দিম এতিয়া। তুমি কৈছিলা নহয় তুমি এনেকৈ মোক ধাদবা বুলি, এতিয়া কি তুমি কৈছা তুমি মোক?